Aadhaar download, scholarship, gas booking, next of kin, birth certificate, caste certificate, income certificate applier logote DigiLocker jogedi license registration insurance or uporiu sarkarar bohu keita obhilashi asonir bishoye eke thaite eta appor joriyote janibo pare atakhini apnalok dekham logote bohu dhoroner app mobilot norokhakoi eta app rakhi bohu keita kam ghoror prai koribo paribo ভিডিওটো সম্পূৰ্ণকৈ চাই থাকিব মই চিত্ৰঞ্জনে আপোনাক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো আমাৰ এই ডিজিটেল সহায় ইউটিউব চেনেললৈকে নিজৰ সময়খিনি আনন্দ লবৰ বাবে ব্যৱহাৰ কৰাৰ উপৰিও এনে ধৰণৰ টেকনলজিৰ আৰু জ্ঞানেৰে ভৰা ভিডিও চাই অলপ কিবা শিকিম বুলি যদি ভাবে তেনেহলে ভিডিওটো লাইক কৰি আৰু এনে ধৰণৰ ভিডিও যদি আপুনি নতুনকৈ পাই থাকিব বিচাৰে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি লগতে যদি বেল আছে বেলটো দবাই অল কৰিবলৈ নাপাহৰিব দেশত ডিজিটেল ইণ্ডিয়াৰ আৰম্ভণি কৰাৰ লগে লগে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই বিভিন্ন চৰকাৰী সেৱাসমূহ সহজতে অনলাইন যোগে পাবলৈ চৰকাৰী এপ্লিকেশন উমাং এপ মুকলি কৰিছিল প্লে ষ্টৰৰ পৰা নাইবা ডেসক্ৰিপচনত আপোনালোক এই এপটোৰ লিংকটো দি দিম তাৰ পৰা আপুনি ডাউনলোড কৰিব পাৰিব আনহাতে যদি মোবাইলত কোনো এপ ইনষ্টল নকৰাকৈ আপুনি কম্পিউটাৰ ব্যৱহাৰ কৰি যদি কৰিম বুলি ভাবে তেনে ব্ৰাউজাৰ ওপেন কৰি web.umang.gov.in যিটো ৱেবছাইট হয় এই ৱেবছাইটলৈ গৈ আপুনি এই সেৱাখিনি ল'ব পাৰিব এতিয়া চাওক এই যিটো উমাং এপৰ যোগেদি আপুনি 1987 টা সেৱা মোবাইল এপৰ পৰাই নাইবা কম্পিউটাৰৰ পৰাই আপুনি ল'ব পাৰিব এই এপটো মোবাইলত ডাউনলোড কৰাৰ পাছত আপুনি পিএফ ডিজিলকাৰ এনপিএছ গেছ সিলিন্ডাৰ বুকিং নতুন পেন কাৰ্ড পানী আৰু বিদ্যুৎ বিল জমা কৰাৰ বিৱৰণৰ বিষয়ে সবিশেষ জানিব পাৰিব আনকি অনলাইনত আপুনি ইয়াৰ বাবে কোনো ঠাইলৈ যাবও নালাগে এপটো ডাউনলোড কৰাৰ পাছত মোবাইল নম্বৰৰ যোগেদি আপুনি ৰেজিষ্ট্ৰেচন কৰি ল'ব লাগিব এপটো ডাউনলোড কৰাৰ পাছত আপোনাৰ যেটো মোবাইল নম্বৰ আছে সেই মোবাইল নম্বৰটো দি এটা এমপিন সেটআপ কৰি ল'ব নাইবা ওটিপিৰ যোগেদিও আপুনি লগইন কৰিব পাৰিব মই আপোনালোকক কম্পিউটাৰতে দেখাই দিব বিচাৰিছো ৰেজিষ্ট্ৰেচন কৰাৰ পাছত লগইন কৰিব বিশেষকৈ আমাক প্ৰয়োজন হ'বলগীয়া যি কেইটা সেৱা হয় সেই সেৱা কেইটা আপোনালোকক ইয়াতে দেখাই ল'ব বিচাৰিছো সময়ে নতুন নতুন চৰকাৰী সেৱাসমূহৰ বিষয়েও এই এপত সংলগ্ন কৰা হয় গতিকে সকলোৱে মনত ৰাখিব আৰু আনৰ সহায় হোৱাকৈ এই ভিডিওটো শেয়াৰ কৰিবলৈ নাপাহৰিব ভিডিওটো যদি আপোনাৰ ভাল লাগিল এতিয়ালৈকে যদি লাইক এটা কৰা নাই তেনেহলে লাইক কৰিব আৰু লগতে এনে ধৰণৰ দৈনন্দিন জীৱনত প্ৰয়োজনীয় হোৱা ভিডিও মই প্ৰায় লৈ আহো গতিকে নতুনকৈ যদি আপুনি আহিছে এতিয়ালৈকে যদি সাবস্ক্ৰাইব কৰা নাই তেনেহলে সাবস্ক্ৰাইব কৰি ল'ব লগতে অন্য এটা বেলেগ ভিডিওত আমি আকৌ লগ পাম ধন্যবাদ জয় অসম